নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আপোনালোক যদি মোৰ চেনেলত আজি নতুন হয়, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। অৱশেষত বিবাহপাশত আবদ্ধ হ'ল এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী। পোনপ্ৰথমে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীলৈ যাচিলোঁ আমাৰ চেনেলৰ পৰা অলেখ অভিনন্দন। বন্ধু বান্ধৱীসকল, খুব কম সময়তে দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হোৱা কণ্ঠশিল্পী চেৰেংকৈ লাগিলে গীতটিৰ দ্বাৰা জনপ্ৰিয়তা অৰ্জন কৰা কণ্ঠশিল্পী পাপৰি গগৈ বিবাহত আবদ্ধ হ'ল। বন্ধু বান্ধৱীসকল, আপোনালোকে যদি পাপৰি গগৈ ভাল পায়, তেওঁৰ গান শুনি ভাল পায়, তেন্তে মোৰ ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নেপাহৰিব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব। আৰু জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীক আশীৰ্বাদ কৰিব, তেওঁ আগন্তুক দিনবোৰ যেন সদায় ভালে থাকে।